স্বাগতম জনাইছো। এই মুহূর্তত এটা ডাঙৰ খবৰ লৈ অহাৰ চেষ্টা কৰিছো, কিয়নো নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন চৰকাৰখনে এটা বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু সিদ্ধান্তত কি কোৱা হৈছে যে 2025 চনলৈ যিসকলে উজ্জ্বলা আঁচনিৰ অধীনত গেছ চিলিণ্ডাৰ লয়, তেওঁলোকে যি 300 টকা ৰেহাই সেয়া 2025 চনলৈ লাভ কৰিব। আৰু কিছু সময়ৰ পূৰ্বে কেবিনেটত এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। টাইমেট বিগ ব্ৰেকিং জনাইছো, ডাঙৰ খবৰ দেশৰ কোটি কোটি লোকৰ বাবে এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ। देखर कोटी कोटी लोकर डांगर खबर 2025 सन लेके उज्ज्वला आँचन सिलिंडार रेहाय पा 300 टका 31 मार्च 2025 सन आँचनी अब्याहत थको कथा घोषणा कर मोदी सरकार 10 कोटि परियाल यार फलत उपकृत हब। एटा डांगर खबर आमी आपनालोकक जनायासु, प्रति माहे एटा सिलिंडार 300 टकाकै तेओलोके रेहाय लाभ करिब, कम मूल्य लाभ करिब। আর এই সুবিধা রেশন কার্ড থাকা সকলে যেহেতু উজ্জ্বলা আঁচনির সিলিন্ডার পায়, তেওঁলোকেও লাভ করবলে সক্ষম হব। বৃহৎ সিদ্ধান্ত দেশবাসীর বাবে নির্বাচনের প্রাক্ষণত কেবিনেট বৈঠক অনুষ্ঠিত হয়েছিল। আর এটা বৃহৎ ঘোষণা করা হয়েছে যে প্রতিটি সিলিন্ডারত 300 টাকা যে রেহাই উজ্জ্বলা আঁচনির অধীন দিয়া হয় সেয়া এতিয়া 2025 চনলৈকে অব্যাহত থাকিব। এই সিদ্ধান্ত প্রথমতে গ্রহণ করা হয়েছে, প্রতিটি সিলিন্ডারত প্রতি মাহে 300 টকাকৈ কম মূল্যত ক্ৰয় কৰিব পাৰিব। আৰু 31 মাৰ্চ 2025 চনলৈকে এই সুবিধা অব্যাহত থাকিব। 10 কোটি পৰিয়াল ইয়াৰ ফলত উপকৃত হ'ব। এই যি সুবিধা লাভ কৰিব 10 কোটি পৰিয়াল দেশৰ ইয়াৰ ফলত উপকৃত হ'ব। বৃহৎ ঘোষণা কৰা হৈছে, প্ৰতিটো চিলিণ্ডাৰত 300 টকা কম মূল্যত, বজাৰ মূল্যতকৈ 300 টকা কম দামতেই চিলিণ্ডাৰ ক্ৰয় কৰিব পাৰিব। যিসকলৰ ৰেশন কাৰ্ড আছে তেওঁলোকেও উজ্জ্বলা আঁচনিৰ অধীনত এই চিলিণ্ডাৰবিলাক পাব। আৰু উজ্জ্বলা আঁচনিৰ যিসকল হিতাধিকাৰী আছে তেওঁলোকৰ বাবে এই বৃহৎ সিদ্ধান্ত কিছু সময়ৰ পূৰ্বে নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন চৰকাৰখনে কেবিনেটত গ্ৰহণ কৰিছে। 2025 চনৰ 31 মাৰ্চলৈকে এই আঁচনি দেশত এতিয়া প্ৰৱৰ্তন হ'ব। ইয়াৰ বাবে যথেষ্ট সংখ্যক টকা চৰকাৰে ব্যয় কৰিব। আৰু নিৰ্বাচনৰ প্ৰাক্ষণত এই মুহূৰ্তত বৃহৎ ঘোষণা কৰিছে নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন চৰকাৰখনে। ইয়াৰ লগতে আন কেইবাটাও সিদ্ধান্ত লোৱা হৈছে, সেই কথাও আমি আপোনালোকক জনাম। কিন্তু আটাইতকৈ ডাঙৰ খবৰটো হৈছে যে প্ৰতিটো চিলিণ্ডাৰত 2025 চনলৈ অৰ্থাৎ বছৰত 12টা চিলিণ্ডাৰ, প্ৰতিমাহে এটা চিলিণ্ডাৰ 300 টকা ৰেহাই দিয়া হ'ব। কাক ৰেহাই দিয়া হ'ব? উজ্জ্বলা আঁচনিৰ অধীনত যিসকলে পাই আছে এতিয়াও সেই ৰেহাই পাই আছে। আৰু অসমত মুখ্যমন্ত্ৰীয়ে কৈছে যে ৰেচন কাৰ্ড থাকিলে উজ্জ্বলা আঁচনিৰ অধীনত আপোনালোকে চিলিণ্ডাৰ ল'ব পাৰে। ভাল কথাটো হৈছে যে এই আঁচনিখন 2025 চনলৈকে এই আঁচনিৰ যি সময়সীমা বৃদ্ধি কৰি দিয়া হৈছে, 2025 চনৰ 31 মাৰ্চলৈকে এই আঁচনিৰ সময়সীমা দেশত বৃদ্ধি কৰি দিয়া হ'ল। 300 টকা বজাৰত যদি চিলিণ্ডাৰৰ দাম 1000 টকা, আপুনি 700 টকাতে চিলিণ্ডাৰ পাব, 300 টকা ৰেহাই পাব। 10 কোটি পৰিয়াল ইয়াৰ ফলত উপকৃত হ'ব। আৰু কিছু সময়ৰ পূৰ্বে নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন চৰকাৰখনে কেবিনেট বৈঠকত এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে। আমাৰ লগত মন্তব্য আহি পৰিছে, মন্তব্য আপোনালোকক দেখুৱাই লোৱাৰ চেষ্টা কৰিম। শ্ৰী নৰেন্দ্ৰ মোদীজীকে নেতৃত্ব মে কেবিনেট কি মহত্বপূৰ্ণ বৈঠক হুই, জিসমেঁ বহুত সাৰে নিৰ্ণয় যো দেশ মে প্ৰভাৱশালী ৰহেংগে, হমাৰে মহিলাওঁ কে লিয়ে তোহফা কে ৰূপ মে কল আন্তঃৰাষ্ট্ৰীয় মহিলা দিৱস কে দিন উৎসাহ প্ৰমাণ কৰেংগে, আৰু সাথ হি সাথ দেশ কে अलग अलग इलाकों में अलग अलग वर्गों के लिए ये निर्णय बहुत ही लाभदायी साबित होंगे। आज प्रमुखतः 6 विषयों के ऊपर माननीय प्रधानमंत्री जी ने और कैबिनेट ने स्वीकृति दी है। सबसे पहले तो कैबिनेट ने निर्णय लिया कि कल अंतर्राष्ट्रीय महिला दिवस के उपलक्ष हमारी माता बहनों को तोहफे के रूप में जो 300 रुपए टारगेटेड सब्सिडी प्रधानमंत्री उज्ज्वला योजना के लाभार्थियों को दी जाती है, जिसकी अवधि 31 मार्च 2024 तक थी, उसको एक वर्ष के लिए बढ़ा दिया जाए और अब 300 रुपए प्रति सिलेंडर
हर वर्ष 12 सिलेंडर तक की सीमा तक हमारे प्रधानमंत्री उज्ज्वला योजना के लाभार्थियों को 31 मार्च 2025 तक यानी एक साल की अवधि बढ़ाते हुए लगभग 10 करोड़ से अधिक परिवारों को ये लाभ मिलेगा। और इसके कारण जो हमारी माता बहनों ने अब लगभग देश भर में एलपीजी सिलेंडर का लाभ लिया है, जिस प्रकार से गत 10 वर्षों में भारी रूप में एलपीजी सिलेंडर्स का प्रभाव देश में बढ़ा है और जिससे हमारी माता बहनों को निजात मिली है, रोज जाके लकड़ी इकट्ठी करना, दूर जाके समय बिता के लकड़ी लाना, चूल्हे पे अपना खाना बनाना और उनके स्वास्थ्य के ऊपर भी जो परिणाम पड़ता है, उन सब से मुक्ति पाते हुए हमारी माता बहनों को प्रधानमंत्री जी ने 2016 से लेकर आज तक लगभग सैचुरेशन लेवल तक जितने आवेदन आए हैं प्रधानमंत्री उज्ज्वला योजना के कनेक्शन के। আমি পুনৰবাৰ জনাইছো এটা ডাঙৰ খবৰ, বিগ ব্ৰেকিং নিউজ, ফুল প্লেট ব্ৰেকিংৰ সহায়ত জনাবলৈ চেষ্টা কৰিম। মোদী চৰকাৰে কেবিনেটত বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে নিৰ্বাচনৰ প্ৰাক্ষণত, দেশৰ কোটি কোটি লোকৰ বাবে ডাঙৰ খবৰ, কিয়নো উজ্জ্বলা আঁচনিৰ অধীনত যিসকলে চিলিণ্ডাৰ পাই আছিলে সেই এতিয়াৰ পৰা 300 টকা যি ৰেহাই সেয়া 2025 চনলৈকে লাভ কৰিব। প্ৰতিটো চিলিণ্ডাৰত 300 টকা ৰেহাই পাব, 2025 চনলৈকে পাব। 31 মাৰ্চ 2025 চনলৈকে সময়সীমা বৃদ্ধি কৰা হৈছে আৰু এই কথা ঘোষণা কৰিছে মোদী চৰকাৰে। 10 কোটি পৰিয়াল ইয়াৰ ফলত উপকৃত হ'ব। বজাৰ মূল্যতকৈ 300 টকা কম দামতেই ৰন্ধন গেছৰ চিলিণ্ডাৰ লাভ কৰিবলৈ সক্ষম হ'ব আৰু উজ্জ্বলা আঁচনিৰ অধীনত এই সুবিধা চৰকাৰে প্ৰদান কৰিব। কিছু সময়ৰ পূৰ্বে এই কথা প্ৰকাশ কৰা হৈছে, কিন্তু ৰেচন কাৰ্ড থকা পৰিয়ালৰ উজ্জ্বলা আঁচনিৰ গেছ ল'ব পাৰে, গতিকে এই সুবিধা তেওঁলোকেও লাভ কৰিব আৰু এই কথা কিছু সময়ৰ পূৰ্বে চৰকাৰে ঘোষণা কৰে।